রথি মহারথি নামিছে ফিল্ডত, কারণ এইবার প্রতিটো সমষ্টিতে হাই ভোল্টেজ যুঁজ। পিজুসু ব্যস্ত, গাঁয়ে গাঁয়ে অখিল, সময় নাই সোণোৱালৰ ব্যস্ত লুৰিত। প্রতিটো লোকসভা সমষ্টিতে এতিয়া নেতাৰ ভিৰ, কারণ নির্বাচনলৈ মাজত কেইটামান দিনহে আছে। প্রতিটো সমষ্টিৰ জনতাক মুহিবলৈ প্রতিযোগিতা চলিছে রাজ্যত। কি কংগ্রেছ কি বিজেপি, কোনো বহি থকা নাই, সকলো এতিয়া সমষ্টিত ঘূৰিছে। প্রার্থীর লগে লগে আছে হাই প্রোফাইল নেতাও। মাজুলীত তপন গগৈৰ হৈ নির্বাচনী প্রচাৰ চলালে মন্ত্রী পীযুষ হাজৰিকাই। মাজুলীর চেৰেপাই গাঁও পঞ্চায়েতৰ অন্তর্গত মায়াবজাৰত বিশাল নির্বাচনী সভা পীযুষ হাজৰিকা আৰু তপন গগৈৰ। বাইক ৰেলীৰে আদৰণি দলীয় নেতা কৰ্মী সমৰ্থকৰ। যোৱা আঢ়ৈটা বছৰত মাজুলীলৈকে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মথাউৰি বনোৱাৰ কাৰণে, গৰাখৰ নিৰোধৰ কাৰণে, তুনি নদীক চাফা কৰিবৰ কাৰণে 104 কোটি টকা দিছো। অহা দুবছৰত আৰু 100 কোটি টকা দিম, আপোনালোকক প্ৰতিশ্ৰুতি দিছো। কংগ্ৰেছ চৰকাৰে 100 কোটি টকা দিছিল নেকি আঢ়ৈ বছৰত? দিছিল নেকি কওক, দিছিলে নেকি কওক। 104 কোটিও নহয়, 104 কোটি আৰু 31 লাখ টকা আঢ়ৈ বছৰত দিছো। আকৌ আজি ৰাজহুৱাভাৱে কৈছো, অহা দুবছৰৰ ভিতৰত আৰু 100 কোটি টকা গৰাখনৰ উদ্ধাৰ কাৰণে দিম, মথাউৰিৰ কাৰণে দিম। মুঠৰ ওপৰত মাজুলীৰ ৰাইজক আমি সেৱা কৰিম। মাজুলীয়া ৰাইজ আমাৰ কাৰণে অত্যন্ত শ্ৰদ্ধাৰ। মৰিয়নীত যোৰহাট লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ হৈ প্ৰচাৰ চলালে অখিল গগৈয়ে। কাটনিবাৰীত পঞ্চ শ্বহীদৰ প্ৰতিমূৰ্তিত শ্ৰদ্ধাঞ্জলি জনালে গৌৰৱে। মৰিয়নীৰ এণ্ঠনি গীৰ্জা আৰু পীৰাকটা গীৰ্জাত উপস্থিত ৰাইজৰ সৈতে মত বিনিময় গৌৰৱ গগৈৰ। স্বাধীনতা সংগ্ৰামী বিৰচা মুণ্ডাৰ আৱক্ষ মূৰ্তিটো বন্তি প্ৰজ্বলন কৰি বীৰজনাক শ্ৰদ্ধাঞ্জলি জ্ঞাপন। পদপথৰ ক্ষুদ্ৰ ব্যৱসায়ীৰ সৈতে বাৰ্তালাপ কৰাৰ লগতে ফল মূল ক্ৰয় কৰিলে গৌৰৱ গগৈয়ে। তিতাবৰ ৰাইজৰ আমাৰ কংগ্ৰেছ দলৰ প্ৰতি যি মৰম, যি আৱেগ, তাত কোনো ধৰণৰ মই পৰিৱৰ্তন দেখা নাই বা কোনো ধৰণৰ সলনি দেখা নাই। ইয়াৰ পিছতো আপোনালোকে গম পাব যেতিয়া আমি ৰাইজৰ মাজত সোমাম, আকৌ আগৰ দৰে ৰাইজ ওলাই আহিব। লুৰিণজ্যোতিৰ হৈ ডিব্ৰুগড়ত দলীয় সভাত অংশগ্ৰহণ কৰিবলৈ আহিল শিৱসাগৰৰ বিধায়ক অখিল গগৈ। অখিলে ক'লে, এইবাৰ যদি বিজেপি জয়ী হয়, ভাৰতৰ সংবিধান সলনি হৈ যাব। বিজেপি জয়ী হলে আমাৰ দেশৰ গণতান্ত্ৰিক ব্যৱস্থা এটা চৰিয়াতান্ত্ৰিক ব্যৱস্থালৈ পৰিণত হ'ব বুলি কৈ অখিলৰ মন্তব্য। সৰ্বানন্দ সোণোৱালক অসমৰ মানুহে হিয়া উজাৰি মৰম দিছে, কিন্তু সৰ্বানন্দ সোণোৱালে অসমৰ মানুহৰ পৰা লৈও একো দিব পৰা নাই। অসমক বিধ্বস্ত কৰি দিব পৰা, অসমীয়া মানুহক সন্ত্ৰাসিত কৰি দিব পৰা কা নামৰ আইনখন জাপি দিয়া হ'ল আৰু তেওঁৰ দিনতে 5 জন অসমীয়াক শ্বহীদ কৰা হ'ল। দিল্লীৰ নিৰ্দেশত তেওঁ সদায় নতজানু হৈ থাকে। হয়, সৰ্বানন্দ সোণোৱাল ভদ্ৰলোক, ভদ্ৰতা তেওঁৰ লগত ৰাখক, ভাল কথা। কিন্তু তেওঁৰ সেই ভদ্ৰতাৰ পৰা ডিব্ৰুগড়বাসী মানুহৰ কোনো উপকাৰ হোৱা নাই। ভূপেন বৰাৰ নিজাগাঁও বিষ্ণুপুৰ আদৰ্শ গাঁৱৰ নামঘৰ প্ৰাংগণৰ পৰাই প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ উপস্থিতিত লখিমপুৰৰ প্ৰাৰ্থী উদয়শংকৰ হাজৰিকাই আৰম্ভ কৰিলে প্ৰচাৰ। নামঘৰত সেৱা লৈ উদয়শংকৰ হাজৰিকাই প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ পৰা নামঘৰ প্ৰাংগণতে গ্ৰহণ কৰিলে টিকট। বিজেপিক সমালোচনা কৰি ভূপেন বৰাই ক'লে, বিজেপিৰ চিণ্ডিকেটৰ ধন আছে কিন্তু কংগ্ৰেছৰ নাই। চাহ শ্ৰমিকৰ পৰা আৰম্ভ কৰি 6 জনগোষ্ঠীৰ জনজাতিকৰণলৈকে সকলোতে বিজেপিয়ে প্ৰতাৰণা কৰাৰ অভিযোগ। বিজেপি আহিব, বিদেশী যাব, 16 তাৰিখে বিজেপি আহিব, 17 তাৰিখে টোপোলা বান্ধিব, 18 তাৰিখে বিদেশী যাব। এতিয়া অসমৰ মানুহে এই কথাবিলাক মনত পেলাব। অসম চুক্তিৰ 5নং দফা 6নং দফা ৰূপায়ণ হ'ল নে নাই? খিলঞ্জীয়াৰ ৰক্ষা কবচ কি হ'ল? মানুহে খিলঞ্জীয়াই ভূমি পতা পালে নে নাই? এতিয়া লোকসভা নিৰ্বাচনত অসমৰ ৰাইজে এই আলোচনা আৰম্ভ কৰিছে। এনেকৈ তুংগত নিৰ্বাচনী প্ৰচাৰ। হাই প্ৰফাইল নেতাই সমষ্টিয়ে সমষ্টিয়ে ঘূৰি আহ্বান জনাইছে ভোটাৰক। বিজেপিৰ প্ৰাৰ্থীয়ে বিকাশৰ কথা কৈ ভোট বিচাৰিছে, বিৰোধী প্ৰাৰ্থীয়ে বিকাশৰ নামত প্ৰবঞ্চনা হোৱা বুলি কৈ ভোট বিচাৰিছে। মুঠৰ ওপৰত ব্যস্ততা, নেতাৰ ব্যস্ততা। ব্যুৰ' ৰিপৰ্ট, NKTV+।